সদৌ অসম কলিতা আলপাইন জনগোষ্ঠী সন্মিলনৰ আমাৰ কেন্দ্ৰীয় সমিতিৰ এটা নিৰ্দেশ আছে যে আমাৰ কলিতা জনগোষ্ঠীৰ ছাত্ৰ যিখিনি উচ্চ মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক এই পৰীক্ষাত ফাৰ্ষ্ট ডিভিজন পাই পেলাই উত্তীৰ্ণ হয় তেওঁলোকক আমি সম্বৰ্ধনা জনাব লাগে প্ৰত্যেকখন আঞ্চলিকে আমাৰ কেন্দ্ৰীয় সমিতিৰ আণ্ডাৰত আৰু সেই নিৰ্দেশমৰ্মে আমাৰ উত্তৰ বেতনা আঞ্চলিক কলিতা জনগোষ্ঠী সন্মিলনৰ তৰফৰ পৰা আমাৰ উত্তৰ বেতনা অঞ্চলৰ আমি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত 13 গৰাকী আৰু উচ্চ মাধ্যমিক বিদ্যালয়ত 21 গৰাকী আৰু আমাৰ 2 গৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক কৰ্মচাৰী আছে তেখেতসকল আৰু লগতে আমাৰ উত্তৰ বেতনা অঞ্চলত আমাৰ এবাৰ নীটত 1 গৰাকী ছাত্ৰই আমাৰ ছিট পাইছে আৰু JEE-ত আমাৰ 2 গৰাকী ছাত্ৰই ছিট পাইছে আৰু এই গোটেইখিনিক আমি আজি ইয়াত সম্বৰ্ধিত কৰাৰ কাৰণে আমাৰ আজিৰ এই সম্বৰ্ধনা অনুষ্ঠানখন আমি আয়োজন কৰিছোঁ আৰু ইয়াত আমাৰ আমন্ত্ৰণ মৰ্মে আমাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মাননীয় ডাক্তৰ ৰমেন কুমাৰ কাকতিদেৱে নিৰ্দিষ্ট বক্তা হিচাপে ইয়াত অংশগ্ৰহণ কৰিছে আৰু তেখেতৰ বক্তব্যত আমাৰ জনগোষ্ঠীয় যিবিলাক আমাৰ চিন্তা চৰ্চা জনগোষ্ঠীয় আমাৰ যিবিলাক অভাৱ অভিযোগ আৰু আমাৰ জনগোষ্ঠীয় ছাত্ৰ ছাত্ৰীসকলৰ যিবিলাক কৰণীয় এই গোটেইখিনিৰ ওপৰত তেখেতে সুন্দৰভাৱে আমাৰ ইয়াত বক্তব্য আগবঢ়াইছে আৰু লগতে আমাৰ ইয়াত উপস্থিত আছে আমাৰ কলিতা জনগোষ্ঠী সন্মিলনৰ কেন্দ্ৰীয় উপসভাপতি মাননীয় কনুৰাম কলিতাদেৱ আছে আৰু এই সভাখন আমি উদ্বোধন কৰাৰ কাৰণে আমাৰ তামোলপুৰ জিলা কলিতা আলপাইন জনগোষ্ঠী সন্মিলনৰ সভাপতি মাননীয় বিশ্বজিৎ ডেকাদেৱে আমি আমন্ত্ৰণ জনাইছিলোঁ আৰু তেখেতে এই সভাখন আজি উদ্বোধন কৰিছে কিমান ছাত্ৰ ছাত্ৰীক আজি সম্ভৱ আমাৰ উচ্চতৰ মাধ্যমিকত আছে 21 জন আৰু উচ্চ মাধ্যমিকত আছে 22 জন আৰু আমাৰ 2 গৰাকী অৱসৰপ্ৰাপ্ত কৰ্মচাৰী আছে আৰু 1 গৰাকী আছে JEE 2 গৰাকী আৰু 1 গৰাকী আছে NEET-ৰ আমি তেখেতসকলক আজি ইয়াত সম্বৰ্ধনা জনাওঁ সদৌহম কলিতা আলপাইন জনগোষ্ঠী সন্মিলনৰ তামোলপুৰ জিলা সমিতিৰ অন্তৰ্গত উত্তৰ বেতনা আঞ্চলিকৰ আজি কৃতি শিক্ষাৰ্থী আৰু অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ ব্যক্তিসকলৰ অভিনন্দন আৰু সম্বৰ্ধনা অনুষ্ঠান আছিলে তাৰ মুকলি সভা ইতিমধ্যে অনুষ্ঠিত হৈ আছে হয় আমাৰ যি সাংবিধানিক ব্যৱস্থা আছে গোষ্ঠীভিত্তিক সংৰক্ষণ ব্যৱস্থাৰ যোগেদি আমাৰ জনগোষ্ঠীয় ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীসকলক বিভিন্ন সুবিধা স্কলাৰশ্বিপ বা এনেকুৱা ধৰণৰ উৎসাহমূলক ব্যৱস্থাৰ পৰা বাহিৰত ৰখা হৈছে যিয়ে জনগোষ্ঠীটোৰ ওপৰত বিৰূপ প্ৰভাৱ পেলাইছে আৰু তাৰ ফল আমি ইতিমধ্যে বিভিন্ন ধৰণৰ এণ্ট্ৰেঞ্চ পৰীক্ষাই হওক বা চাকৰিৰ ৰিজাল্টবিলাকত আমি পাইছোঁ আৰু আমি চৰকাৰক এই নীতি নিয়মসমূহ বাস্তৱিকভাৱে শুধৰণি কৰাৰ দাবী কৰাৰ লগতে যিহেতু এই শুধৰণি প্ৰক্ৰিয়াই সময় ল'ব এদিন বা দুদিনত নহয় তাৰ এই প্ৰতিকূল সাংবিধানিক ব্যৱস্থাত নিজক তিষ্ঠি ৰখাবলৈ আমাৰ শিক্ষাৰ্থীসকল আমাৰ ছাত্ৰ ছাত্ৰীসকল যাতে শক্তিশালী হয় মানসিকভাৱে বৌদ্ধিকভাৱে তাৰ বাবে আমি আহ্বান জনাইছোঁ দীৰ্ঘদিন ধৰি আপোনালোকে চৰকাৰৰ গুৰুত্ব আমাৰ আশানুৰূপ নহয় আমি যথেষ্ট হতাশ হৈছোঁ বৰ্তমান চৰকাৰৰ আমাৰ জনগোষ্ঠীটোৰ প্ৰতি আমাৰ দাবী বিশেষকৈ আমাৰ যিটো মূল দাবী কলিতা জনগোষ্ঠীক অনুসূচিত জনজাতি ঘোষণা কৰি সংবিধানৰ ষষ্ঠ অনুচিত অন্তৰ্ভুক্ত কৰাৰ বাবে আৰু সেই দাবীটোৰ প্ৰতি বৰ্তমান অসমৰ ৰাজ্যিক চৰকাৰে কোনো ধৰণৰ সহৃদয়তা দেখুৱা আমি আমাৰ পৰিলক্ষিত হোৱা নাই দাবীটো পূৰণৰ বাবে ৰাজ্যিক বিধানসভাত এটা কেবিনেট প্ৰস্তাৱ ল'ব লাগে প্ৰথমতে সেই কেবিনেট প্ৰস্তাৱটো আজিলৈকে লোৱাৰ ক্ষেত্ৰত কোনো পদক্ষেপ ৰাজ্য চৰকাৰে গ্ৰহণ কৰা আমি দেখা নাই ইয়ে আমাক যথেষ্ট হতাশ আৰু ক্ষোভিত কৰিছে কি ব্যৱস্থা ল'ব এই ক্ষেত্ৰত বা কি আপোনাৰ কাৰ্যসূচী আছে আমি বিস্তৃতভাৱে এই দিশসমূহ আলোচনা কৰিম আৰু ব্যৱহাৰিক কেনেকুৱা কাৰ্যপন্থা ল'লে আমি যথেষ্ট আশা কৰিছিলোঁ এইখন খিলঞ্জীয়া অধিবাসীৰ চৰকাৰ অসমত প্ৰথমবাৰৰ বাবে হৈছে বুলি দাবী কৰিছিল গতিকে আমি যথেষ্ট আশা কৰিছিলোঁ বৃহত্তম খিলঞ্জীয়া জনগোষ্ঠী হিচাপে আমাৰ দাবীসমূহে উচিত মূল্য পাব বুলি আৰু এই আশাতে আমি যথেষ্ট দিন নীৰৱ হৈ থাকিলোঁ কিন্তু দেখিলোঁ যে এতিয়ালৈকে কোনো ধৰণৰ পদক্ষেপ যোগাত্মক পদক্ষেপ আমাৰ দাবীৰ প্ৰতি চৰকাৰে লোৱা নাই গতিকে আমি তাৰ বিকল্প কেনেকুৱা পদক্ষেপ গ্ৰহণ কৰিলে আমাৰ দাবীয়ে বাস্তৱিক ৰূপ পাব তাৰ বাবে আমি কেন্দ্ৰীয় পৰ্যায়ত আলোচনা কৰি ভৱিষ্যত
পদক্ষেপ গ্রহণ করে। হয় এয়া যথেষ্ট দুর্ভাগ্যজনক, জনগোষ্ঠীগতভাবে এতিয়াও খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ ভিতৰত সৰ্বাধিক সংখ্যক কলিত বিধায়ক কলিতা জনগোষ্ঠীত আছে। আমি যদি খিলঞ্জীয়া জনগোষ্ঠীসমূহ আৰু তেওঁবিলাকৰ জনগোষ্ঠীটোৰ প্ৰতি দায়বদ্ধতা প্ৰতিফলিত হোৱা নাই, তেখেতসকলে বিধানসভাই হওক বা সংসদত যি ভূমিকা গ্ৰহণ কৰি আছে, আৰু ইয়াৰ কাৰণ হয়তো এইটোৱে হয় যে জনগোষ্ঠীটো এতিয়ালৈকে এটা ৰাজনৈতিক শক্তি হোৱা নাই, এটা ভোট বেংক হোৱা নাই, আৰু বহুত সৰু ৰাজনীতিত ক্ষমতাই শেষ লক্ষ্য, সেয়া কলিতাই হওক অনাকলিতাই হওক। কলিতা ৰাজনীতিবিদসকলেও যেতিয়াই বুজি পাব যে কলিতাসকলো এটা ভোট বেংক হৈছে, কলিতাসকলৰ স্বাৰ্থৰ কথা তেখেতসকলৰ মুখৰ পৰা নললে, কেৱল কলিতা বুলি কলিতাৰ ভোট তেখেতসকলে যে নাপায় সেই কথাটো বুজি পেলাই নিশ্চয় তেওঁবিলাকে কোৱা আৰম্ভ কৰিব। হয় হয়, এইটো নতুন নহয়। একচুৱেলি আমাৰ সংগঠনটো এই নামেৰে জন্ম লাভ কৰিছিল 1987 চনত। মাজতে 2003 চনত আমাৰ পছৰীয়াত অধিৱেশন হৈছিল আৰু তাত আলপাইন শব্দটো গুচাই দিয়াৰ এটা প্ৰস্তাৱ গ্ৰহণ হৈছিল। কিন্তু আমাৰ সংগঠনটো এটা চৰকাৰী পঞ্জীকৃত সংগঠন আৰু চৰকাৰী পঞ্জীকৃত সংগঠন এটাৰ নামত সাল সলনি কৰিব লাগিলে সেইটো পঞ্জীয়ন বিধি অনুসাৰে হ'ব লাগে। সেই বিধি অনুসৰণ নকৰাৰ বাবে আমাৰ যিটো পঞ্জীয়ন নম্বৰ সেইটো আমি নবীকৰণ কৰিব পৰা নাছিলোঁ, আৰু নবীকৰণৰ স্বাৰ্থত আমি পুনৰ যিটো নামেৰে 1988 চনত আমাৰ সংগঠনটো নবীকৰণ হৈ আছিল চৰকাৰীভাৱে, সেই নামটো আমি ৰখা গৈছে। আমাৰ ইতিমধ্যে উপযুক্ত বক্তাজনে কৈ গ'ল, আমাৰ কলিতা আলপাইন জনগোষ্ঠীৰ মানে কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে আমাৰ যিখিনি উচ্চতৰ মাধ্যমিক তথা উচ্চ শিক্ষাত অৱতীৰ্ণ হৈছে ফাৰ্ষ্ট ডিভিজনত তেখেতসকলক আমি সম্বোধন কৰি আহিছোঁ আজি কিছু বছৰ ধৰি, এইবেলিও কৰিছোঁ। তথা উত্তৰ বেতা আঞ্চলিক কলিতা আলপাইন জনগোষ্ঠীৰ উত্তৰ বেতাত আমাৰ ইয়াতেই মাননীয় ভৱেশ কলিতাই এটা কলিতাসকলক আমাৰ হেৰি এটা গৃহ দিছিলে, গতিকে সেই গৃহটো আজি শুভ উদ্বোধন কৰাৰ উদ্দেশ্য আজি এই মিটিংখন পতা হৈছে। গতিকে আজি ক'বলগীয়া এইখিনি।